विश्व बृद्धि হৈছে ইসলাম ধৰ্মৰ জনপ্ৰিয়তা সৌদি আৰবলৈ আহি বহু লোকে গ্ৰহণ কৰিছে ইসলাম ধৰ্ম ইংলেণ্ডৰ কূটনীতিবিদেও গ্ৰহণ কৰিলে ইসলাম ইসলাম গ্ৰহণ কৰাৰ পাছত নিজৰ নাম ৰাখিলে শেফ আছাৰ কূটনীতিবিদ গৰাকীয়ে ছ'চিয়েল মিডিয়াত মছজিদ আলমাপীৰ ভিতৰত নিজৰ ফটো শ্বেয়াৰ কৰিছে प्रिय शहर मदीना आहि सुखी अनुभव करिछो बुलि ट्वीट करिछे कूटनीतिविद गराकिये ब्रिटिश मुसलमान सकले मदीना अहार अपेक्षा करि आछे बुलि ट्वीट करिछे आसारे इस्लाम धर्म ग्रहण करा प्रथम कूटनीतिविद शेख आसार नहय इयार पूर्वे सऊदी आरबत ब्रिटिश राष्ट्रदूत साइमन पल कलिसे ग्रहण करिछे इस्लाम धर्म समग्र विश्वजुरी এই বিষয়টোৱে লাভ কৰিছে চৰ্চা ইন্টাৰনেচনেল ডেস্ক ৰিপৰ্ট টাইমিট বিশ্বক বৃদ্ধি হৈছে ইছলাম ধৰ্মৰ জনপ্ৰিয়তা সৌদি আৰবলৈ আহি বহু লোকে গ্ৰহণ কৰিছে ইছলাম ধৰ্ম ইংলেণ্ডৰ কূটনীতিবিদেও গ্ৰহণ কৰিলে ইছলাম ইছলাম গ্ৰহণ কৰাৰ পাছত নিজৰ নাম ৰাখিলে শেফ আছাৰ কূটনীতিবিদ গৰাকীয়ে ছ'চিয়েল মিডিয়াত মছজিদ আলমাপীৰ ভিতৰত নিজৰ ফটো শ্বেয়াৰ কৰিছে প্ৰিয় চহৰ মদিনালৈ আহি সুখী অনুভৱ কৰিছো বুলি টুইট কৰিছে কূটনীতিবিদ গৰাকীয়ে ব্ৰিটিছ মুছলমান সকলে মদিনালৈ অহাৰ অপেক্ষা কৰি আছে বুলি টুইট কৰিছে আছাৰে ইছলাম ধৰ্ম গ্ৰহণ কৰা প্ৰথম কূটনীতিবিদ শেখ আছাৰ নহয় ইয়াৰ পূৰ্বেও সৌদি আৰবত ব্ৰিটিছ ৰাষ্ট্ৰদূত ছাইমন পল কলিছে গ্ৰহণ কৰিছে ইছলাম ধৰ্ম সমগ্ৰ বিশ্বজুৰি এই বিষয়টোৱে লাভ কৰিছে চৰ্চা ইন্টাৰনেচনেল ডেস্ক ৰিপৰ্ট টাইমিট বিশ্বক বৃদ্ধি হৈছে ইছলাম ধৰ্মৰ জনপ্ৰিয়তা সৌদি আৰবলৈ আহি বহু লোকে গ্ৰহণ কৰিছে ইছলাম ধৰ্ম ইংলেণ্ডৰ কূটনীতিবিদেও গ্ৰহণ কৰিলে ইছলাম ইছলাম গ্ৰহণ কৰাৰ পাছত নিজৰ নাম ৰাখিলে শেফ আছাৰ কূটনীতিবিদ গৰাকীয়ে ছ'চিয়েল মিডিয়াত মছজিদ আলমাপীৰ ভিতৰত নিজৰ ফটো শ্বেয়াৰ কৰিছে প্ৰিয় চহৰ মদিনালৈ আহি সুখী অনুভৱ কৰিছো বুলি টুইট কৰিছে কূটনীতিবিদ গৰাকীয়ে ব্ৰিটিছ মুছলমান সকলে মদিনালৈ অহাৰ অপেক্ষা কৰি আছে বুলি টুইট কৰিছে আছাৰে ইছলাম ধৰ্ম গ্ৰহণ কৰা প্ৰথম কূটনীতিবিদ শেখ আছাৰ নহয় ইয়াৰ পূৰ্বেও সৌদি আৰবত ব্ৰিটিছ ৰাষ্ট্ৰদূত ছাইমন পল কলিছে গ্ৰহণ কৰিছে ইছলাম ধৰ্ম समग्र विश्वजुरी এই বিষয়টোৱে লাভ কৰিছে চৰ্চা ইন্টাৰনেচনেল ডেস্ক ৰিপৰ্ট টাইমিট